এটুৱাৰী, এটুৱাৰ, দেওবাৰ, জিৰণিৰ বাৰ। সেইদিনা পুৱতিৰ হাঁহি তাইৰ ঘৰৰ বাৰৰ সুৰুঙাই সোমাই আহি তাইক পৃথিৱীৰ জীৱন মন্ত্ৰ দিবলৈ ৰৈ আছিল। সেই ক্ষণতে তাই উপজিছিল জব্বলপুৰৰ এখন গাঁৱত। আহিয়েই তাই চকু মেলি দেখিলে পোহৰ। জন্মৰ প্ৰথম মুহূৰ্ততে তাইৰ অন্তৰাত্মাই পোহৰেৰে সখী পতালে। পিছ মুহূৰ্ততেই কান্দি উঠিলে। তেতিয়া ঘৰ ঘৰুৱাহে গম পালে আজি কোনোবা আহিলে। জিৰণিৰ দিনা, হাঁহি মাতি জিৰণিলৈ গয়াই খেল ধেমালি কৰা দিনা, এটোৱাৰ, দেওবাৰ, দিনটো বৰ মনোৰম। কিন্তু বিধাতাই তাইৰ কপালত আকৌ লিখি থৈ গ'ল কঠোৰ পৰিশ্ৰম। এবছৰ তাই মাকৰ কোলাত পিয়াহ খালে, কল কলালে। মাকৰ চুমাৰ তাই মৰমৰ সৰগত থাকিলে। জীৱনত তাইৰ যোগ অংকই কাম কৰিবলৈ ধৰিলে। এক যোগ এক যোগ এক যোগ এক যোগ এক সমান পাছত তাই লৰি ফুৰিলে, হাঁহিলে, কান্দিলে, সেউজীয়া ঘাঁহনিত বাগৰিলে, বোকাৰে পুতলা খেলিলে, ধূলিৰে ধেমালি কৰিলে। পাঁচ যোগ এক যোগ এক যোগ এক যোগ এক যোগ এক সমান দহত তাই দেখিলে পৃথিৱীখন ধুনীয়া, ই সুখৰ ঠাই। সেউজীয়া পথাৰৰ ধাননিয়ে ধাননিয়ে নিজৰা জুৰিৰ পাৰে পাৰে তাই লৰি ঢাপৰি ভাগৰি জুগৰি ফুৰিলে। দহ যোগ এক যোগ এক যোগ এক যোগ এক যোগ এক সমান পোন্ধৰত তাই দেখোন মাজে মাজে উদাস হৈ যায়। দূৰণিৰ হাবি আৰু দূৰণিৰ পৰ্বত, তাতোকৈ কোনোবা দূৰণিৰ আকাশখন তাইৰ ভালো লাগে। কিন্তু তথাপিও কিবা এটা তাইৰ ভাল নালাগে। জিত্ৰাই ল'ৰাটোক তাই সদায় দেখি আছিল, দেখিছিলে দেখিছিলে। পিছে সেইদিনা আন্ধাৰে পোহৰে কিবা ধেমালি পাতোঁতে সি দূৰৰ পথাৰৰ টিলা এটাত বহি পেঁপা বজাইছিল। সেইদিনা তাই বেলিটোৱে পৰ্বতৰ আঁৰত শুবলৈ যোৱাৰ আলেখ লেখ চাই আছিল। সপোনত কিবা অমাতৰ মাতৰ চৰায়ে মতাদি মাতিলে সেইদিনা চিত্ৰাই পেঁপাটোৱে। তাইৰ বুকুখনত যেন তাৰ কন্দাসুৰীয়া সুৰটো আজি কিবা বেজি সোমোৱা দি সোমাই গ'ল। সুৰটো শুনি তাইৰ কন্দা কন্দা লাগিল। সেইদিনাৰ পৰা জিত্ৰাইক দেখিলে কিয় তাইৰ ভাল লাগে তাই ক'ব নোৱাৰে। জিত্ৰাইক তাইৰ ভাল লাগোঁতে লাগোঁতে বৰ ভাল লগা হ'ল। এদিন তাই তাক দেখি কথা নাই বতৰা নাই থমক খাই ৰ'ল। তেনেকৈ ৰোৱা দেখি চোৱা দেখি জিত্ৰাইয়ে তাইলৈ চাই আছিল। তাইৰ গাটো শিৰশিৰাই গ'ল। তাই তাক চুবৰ মন গ'ল। তেতিয়া আহিন মাহ সোমাইছিল।